আসসালামু আলাইকুম এভৰিৱান। আজি মই আপোনালৈ আনিছোঁ ব্ৰেডে সজাই এটা সামগ্ৰী, যোনটো বহুত ইজি হয় আপোনালোকৰ কাৰণে বনাবলৈ। চাওঁ আহক কিদৰে মই বনাই গৈ আছোঁ। আপোনালোকে বনাব ঘৰত, সঁচাকৈ খুব বেছি ভাল লাগিব আৰু সহজে হৈ যাব। ল'ৰা ছোৱালী ব্ৰেকফাষ্টৰ কাৰণে আমি টিফিন মৰ্ণিং স্কুল যাবলৈ দিবলৈ বৰ অসুবিধা হয়, কি খাব কি নাখায় গতিকে তো আমি এনেকৈ যদি বনাই দিওঁ সিহঁতি খুব ভাল পাব। ঘৰত এবাৰ ট্ৰাই কৰিব, এনেদৰে কৰি যাবতো আপোনালোকে পাৰিব আৰু সহজে খাই বহুত ভাল লাগিব। আমি প্ৰথমে এটা কণী দিলোঁ, তাৰপিছত আমি অকণমান নিমখ দিম, জলকীয়া গুড়ি অকণমান দিম। আপোনালোকে যদি জ্বলা নাখায় তো কালাৰটো দিলে হ'ব, আৰু কেঁচা জলকীয়া দিব। বিলাহী আমি কাটি দিছোঁ আৰু পিঁয়াজ দিব সৰু সৰুকৈ কাটিকে। তাৰপিছত আমি বস্তুটো ভালদৰে লৰাই মিলাই দিব লাগিব। যিমান আপুনি ফেটিব বস্তুটো বৰ ধুনীয়া হৈ ওলাব। তাৰপিছত আমি কেৰাহী এটাত বাটাৰ লৈ লাগিব। বাটাৰ অলপ দি কেনে আমি ব্ৰেডটো ভাজিব লাগিব ভালদৰে। ভাজাৰ পাছত আমি যে সামগ্ৰীখিনি ট্ৰাই কৰিছিলোঁ সেইখিনি আমি ইয়াত ধুনীয়াকৈ দিব লাগিব। এতিয়া আমি সামগ্ৰীখিনি দিছোঁ, এনেদৰে দিব। ছাইডে অহা সামগ্ৰীখিনি আমি মাজে মাজে দি দিম, তাৰ ভিতৰত সোমাই যাব ধুনীয়াদৰে। এনেকৈ ওলাই পৰিব। চাওক, কাটা ব্ৰেডটো আমি ওপৰত দি দিছোঁ। সেয়া চাওক, আমাৰ ৰেচিপি ৰেডি হৈ গ'ল। আপোনালোকে ঘৰত ট্ৰাই কৰিব, খুব ভাল লাগিব। চাওক, আৰু ল'ৰা ছোৱালীও খাই ভাল পাব। আৰু প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব।